guys, সকলোকে মোৰ চেনেলৰ স্বাগতম জনাইছো আজি আকৌ এটা ব্লগ লৈছো সৰু সৰু ব্লগ আৰু এতিয়া প্ৰায় এটা বাজিলে দুপৰীয়া এই কান্দুলি মাছ আৰু ভাঙন মাছ এটা লৈছিলোঁ তাকে ফ্ৰাই কৰিম আৰু কান্দুলি মাছৰ লগত ৰহৰ দালিখন নহলে ভাল নালাগে সেইটো কাৰণে এয়া কুকাৰত ৰহৰ দালি অলপমান পাতি দিছোঁ চ' ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব বাবাই কেৰেলা ভাজি খাই বিৰাতে ভাল পায় তাৰ কাৰণে এই কেৰেলা অকণ ভাজিম মানে খুব ভাল পায় লগতো মাছ ফ্ৰাই আছে এইফালে দালিখিনি বইল হৈ গ'ল এইফালে ভাত হৈ গ'ল বস্তু ন ইয়াত তাক গাখীৰ অকণমান গৰম কৰি দি লওঁ খাবলৈ তাৰ মনটো গাইছ বিৰাত বেয়া এক্সামবিলাক খেলিমেলি হৈ থকাৰ কাৰণে এইকেইদিন শুনিছেই নহয় আপোনালোকে মেট্ৰিকৰ এক্সামক লৈ কিমান একদম মানে খেলিমেলিখন হৈ আছে চ' কালি সেইটো কাৰণে তাক মুভি এখনো চোৱাই আনিলোঁ মনটো ভাল লাগে বুলিয়ে চ' কেমেৰাখন আহিবলৈ মন নাছিলে গাইছ গাটো আজি বৰ এটা ভালো লগা নাই তথাপিতো আহিব আৰু আপোনালোকক চেনেল থাকিব পাৰিম চ' ভিডিঅ'টো প্ৰথম পৰা সকলোকে চাই যাব বুলি ভাবিলোঁ আৰু একদম কৈছোঁৱে বৰ বিশেষ ডাঙৰো নহয় চ' অকণমান দুপৰীয়াৰ কাৰণে কিনো ৰেডি কৰিছোঁ তাকে আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ চ' ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব কেৰেলাখিনি মই এনেকৈ গোল গোলকৈ ফ্ৰাই কৰিম গাইজ বটাৰ খাই বিৰাতে ভাল পাওঁ এনেকৈ গোল গোলকৈ কাটি ল'লোঁ এতিয়া ফ্ৰাই কৰি লওঁ দালিকণ এইফালে ফুৰণ কণ লগাই লওঁ একদম ফুৰণ মাৰি লওঁ আপুনি অকল পিঁয়াজহে ৰহদালিকণ বনাম সেইদিনাখন নহ'ব বুলি বনাইছিলোঁ কান্দুলি মাছৰ থাকিলে কান্দুলি মাছৰ মানে ফ্ৰাই থাকিলে দালিকণ পিঁয়াজ তেল মাৰিলে মই বিৰাতে ভাল পাওঁ আৰু খাবলৈ আৰু এই পিঁয়াজতে হালধি অকণমান দি দিব জানো এয়া মই কিন্তু এনেকৈ তেলত হালধি দিহে খাই ভাল পাওঁ মানে নহ'লে হালধিখিনি সোৱাদটো মোৰ কেতিয়াবা বেছিয়ে হৈ যায় নহ'লে কেতিয়াবা কমেই হয় আৰু মানে সোৱাদটোও ভাল লাগে খাবলৈ মই এনেকৈ চ' পিঁয়াজখিনি পূৰা একদম অলপমান জ্বলি যোৱা নিচিনা হৈছে দেখিছে এতিয়া বোলে দালিখিনি উতলি আছে ঘপককৈ মই এতিয়া ফুৰণ লগাই দিওঁ নিজে যি খাম সেইবুলি আপোনালোককো দেখাওঁ বুলি ভাবিয়ে মানে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ চ' আপোনালোকৰ ওচৰত আহিবলৈও মন যায় দিনটোত এবাৰ হ'লেও সেইটো কাৰণে বুলি নাই আৰু কৰিয়েই দিওঁ ভিডিঅ'টো ষ্টাৰ্ট এতিয়া এইখিনি মই দি দিওঁ উতলি আছে নৰসিংহ পাত বিচাৰিছিলোঁ আছে বুলি ভাবিলোঁ সেইদিনাখন আকৌ বাইদেউজনীয়ে পেলাই দিলে চফা কৰোঁতেখিনি মই নৰসিংহ পাত থাকিলে বিৰাতে ভাল পাওঁ খাবলৈ দিওঁ এতিয়া ধনিয়া পাত কেইটামান দি দিওঁ এয়া দালি একদম মোৰ ৰেডি হৈ গ'ল এতিয়া মই দালিখিনি কাঢ়ি পটাতে কাঢ়ি লওঁ গাই আজি বৰ বেছি ডাঠো কৰা নাই অলপমান পাতলীয়াকৈ বনাইছোঁ কেতিয়াবা এনেকৈ খায়ো ভাল লাগে হয়নে বাৰু ৰহৰ দালিটো এয়া চ' এতিয়া মই কেৰেলাখিনি মাছখিনি পটাপট ফ্ৰাই কৰি লওঁ যিহেতু দুটা বাজিবলৈ হ'লেই মই কেৰেলাখিনি ফ্ৰাই কৰিছোঁ আৰু লাহেকৈ আমাৰ কেৰেলাটো মানে দেউতাৰ বিৰাতেই মানে ফেভাৰেট ময়ো ভাল পাওঁ কিন্তু মোৰ গেছৰ কাৰণে অলপমান আজিকালি ভয় লাগে খাবলৈ তথাপিতো খাই দিওঁ আৰু মাজে সময়ে এইখিনি ফ্ৰাই কৰি লওঁ দিয়া চ' মাছ ফ্ৰাই কৰি আছোঁ লগতে কেৰেলা ভাজি হৈ আছে ৰহদালিৰ লগত এনেকৈ কান্দুলি মাছ বহুত মজা লাগে খাই যায় এবাৰ ফ্ৰাই কৰি চাবচোন যদি মাছটো একদম মজা চাই ফ্ৰাই হৈ আছে এয়া মোৰ ফ্ৰাই মাছ ৰেডি হৈ গ'ল গাইজ খানা বনাই মেলি একদম আজৰি হৈ গ'ল এতিয়া খাম আৰু এইটো ইহঁতি ফিটিং কৰি আছে আপোনালোকক অকণমান দেখাই লওঁচোন এয়া গাইজ পুৰা আনা আৰু বাবাই একদম ফিটিং কৰাত পুৰা ব্যস্ত হৈ আছে পুৰা একদম দীঘল কৰিবও পাৰি সৰু একদম চুটি কৰি ল'ব পাৰি নিজৰ একদম মেজাৰমেণ্টটো নিজৰ ওপৰত ল'লেই হ'ল আৰু সেয়া অকণ বাবাও লগাই মেলি দিছে জোখটো কিমান কি চাই দিছে মোক অলপমান দেখিবলৈ বিৰাতেই ভাল লাগিছে আৰু ইয়াৰ লাইটটো অন অফ কৰি দেখাইছে ইয়াত তিনিটামান কালাৰ আহিছে তিনি চাৰিটামান কালাৰ চেঞ্জ কৰি কৰি নিজৰ হেৰি মানে নিজৰ মতে লৈ ল'ব পাৰে আৰু কোনটো কালাৰ ভাল লাগে
So here. So guys, hey, I'm my video for you. মানে আপমান ট্রাই কৰিছো কেনেবা লাগে সো ভালে লাগিছে একদম দেখি বলে বিৰাট ভাল লাগিছে একদম কমফৰ্ট সুবিধাও হয় ফিটিং কৰি একদম ৰেডি হৈ গ'ল মই এটা ঢাকি থৈছো নহলে বেটা আকো খেলি মেলি কৰিবলৈ মই বিয়াতেই ভয় লাগে কি আনিলে মানে কিবা কিবি কৰিবলৈ তো এতিয়া লাগে মই একো কৰা নাই আৰু লাহেকে কৰিম হে আৰু আজি দুপৰীয়া আহাৰত মোৰ হে আছিল মাছ ফ্রাই ডালি কেৰেলা ফ্রাই আৰু কোন চাটনি সো কেনেকুৱা লাগিলে মোৰ এই সিম্পল থালিখন গাইজ কমেন্ট কৰি জনাব নাপাহৰিব আৰু বিৰাটে টেস্টি কান্ধুলি মাছৰ লগত ৰহৰ ডালি এখন এনেকৈ হ'লে খুবেই ভাল লাগে খাবলৈ গাইজ এবাৰ নাই খোৱা যদি ট্ৰাই কৰি চাবচোন ঘৰত সো গাইজ খোৱা বোৱাখিনি মই একদম সামৰণি মাৰিলোঁ আজি একদম মোৰ মানে গাটো কিবা এটা ভাল লগা নাই মানে কিবা এটা মূৰটো বিৰাট বিষাই থকা নিচিনা লাগিছে বতৰটো বেয়া কাৰণে নে কিয়ে ক'ব ন একদম ঠাণ্ডা পূৰা ঘূৰি অহা নিচিনা লাগিছে আকৌ আগৰ নিচিনা ঠাণ্ডা পৰি গৈছে চ' অকণমান এতিয়া খাই মেলি ৰেষ্ট কৰিম এইটো লাইটটো ফিটিং ফটাং কৰি মেলি আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ বাবাই নাই কৰি দিলে চ' দেখালোৱে খানাও দেখিলে কি আছিলে একদম বৰ বিশেষো নাছিলে সাধাৰণভাৱে সকলোৱে যি খায় তেনেকৈ ময়ো আজি বনালোঁ আৰু দালি আৰু মাছ ফ্ৰাই চাটনি চ' কেৰেলাখন ফ্ৰাই কৰিলোঁ বেটাই ভাল পায় কাৰণে চ' সেইটো মানে মানে কি আৰু আপোনালোকৰ ওচৰত আহিবলৈ মন যায় কাৰণে আহিলোঁ আৰু ব্লগটো লৈ পেলাই মোৰ ব্লগটো কেনেকুৱা লাগিলে সৰু ব্লগটো কমেণ্ট এটা কৰিব গাইজ আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' নেক্সট ভিডিঅ'লৈ মই আকৌ আহি আছোঁ সকলো ভালে থাকিব সুস্থ থাকিব বাই বাই